Dibrugarh Khuangot Sulai Birute Obizan, Obizan of the Job Dos, Sulai Hoho, Sulai Prostut Kora Homogri, at a Hosalo to Mozut Kora Hosil, Sulai Kini, Obizan Kurido to an Ostokore, Sulai Kini. আৰু ডিব্ৰুগড়ৰ খোৱাঙতে সুলাইৰ বিৰুদ্ধে আৰক্ষী চলাইছে অভিযান আৰু অভিযান কালতে জব্দ কৰিছে আৰক্ষীয়ে সুলাই সহ সুলাই প্ৰস্তুত কৰা বিভিন্ন ধৰণৰ সামগ্ৰী এটা কোচালয়তে মজুত কৰা হৈছিল সুলাইখিনি অভিযানকাৰী দলটোৱে নষ্ট কৰিছে সুলাইখিনি আৰু এটা কোচালয়তে মজুত কৰা হৈছিল সুলাইখিনি অভিযানতে জব্দ কৰিছে সুলাই সহ সুলাই প্ৰস্তুত কৰা বহু সামগ্ৰী আৰু ডিব্ৰুগড়ৰ খোৱাঙতে আৰক্ষী চলাইছিল সুলাইৰ বিৰুদ্ধে অভিযান আৰু অভিযান কালতে এনে সামগ্ৰীসমূহ সুলাই প্ৰস্তুত কৰা সামগ্ৰীসমূহ আৰক্ষী উদ্ধাৰ কৰিবলৈ সক্ষম হয় আমি আজি আপোনাক খংখানা সহযোগত আমি ইয়াতেই মানো সহযোগত আমি মানে আজি আমি অভিযান চলালো যে আমি এনে সুলাই গেলা পাস পাইছো প্রায় 350 মান হবো পাসটো আর তারপরে ঠিকলাগে আমি এটা অভিযান চলাই আছো বর্তমান আজাবাই তারপরে আৰু এই খংৰ এই এৰিয়াত আৰু আমি চলাই থাকিম গুছৰ যতেন হোৱা নাই আমি হেৰি Assamese and Bengali.